Hello students, I welcome all of you to my YouTube channel. আজিও আমি কাৰেক্ট টেন্সৰ বিষয়ে কৰিম। বহুতে মোক ফোন কৰি কৈ আছে যে ডিটাৰমিনেন্সৰ বিষয়ে কৰিব লাগে বুলি। আমি অতি সোনকালে কৰিম। তোমালোকৰ ফাৰ্ষ্ট ইউনিট টেষ্ট পৰীক্ষা নোহোৱাৰ আগতে আমি ডিটাৰমিনেন্সটো আৰম্ভ কৰিম। আজি কাৰেক্ট টেন্সৰ পাৰ্ট 4ৰ পৰা ষ্টাৰ্ট কৰিম। আগত আমি 40 লৈকে কৰিলোঁ, এতিয়া 41ৰ পৰা ষ্টাৰ্ট কৰিম। ঠিক আছে? ওকে। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে I dash see a bird in the sky. মই মানে আকাশত চৰাই দেখি পাইছোঁ বুলি কৈছে। মই দেখি আছোঁ বা দেখি পাইছোঁ। আই মানে মই, এ বাৰ্ড ইন দ্য স্কাই নাও, নাও মানে এতিয়া। আমি এই চেণ্টেন্সটো দুটা টেন্সত আমি বনাই কৰিব পাৰোঁ। এইটো হৈছে মডেলছ লগাইও কৰিব পাৰে, যেনে মিনিংকেইটা অকণমান বেলেগ হ'ব, তোমালোকে অকণমান চাই থাকিবা। আই কেন চি এ বাৰ্ড ইন দ্য স্কাই, মই মানে এতিয়া কি আছোঁ, মই এতিয়া চৰাই দেখি পাইছোঁ বুলি কৈছে। যদি ইয়াত মডেলছ লগাই দিওঁ, আই কেন চি, মিনিংটো বেলেগ, আমি এনেকৈও কৰিব পাৰে, এইটো চিম্পল প্ৰেজেণ্ট টেন্সে হয়। আই কেন চি এ বাৰ্ড ইন দ্য স্কাই, আমি চৰাই এতিয়া দেখি পাইছোঁ। মানে জেনেৰেলি যেতিয়া আমি এতিয়া চাইছোঁ কাৰণে এতিয়া দেখি পাইছোঁ, এইটো বেলেগ কথা আৰু এইটো তেতিয়া আমি ক'ব পাৰোঁ আই কেন চি, কেনৰ লগত আমি চিয়ে লগাম। কিন্তু মই যদি বৰ্তমান কামটো চলি আছে দেখাই, মই একদম চৰাই চাই আছোঁ, বৰ্তমান চলি আছে, তেতিয়াহ'লে আমি উই কেন ৰাইট, আমি ইয়াত চিম্পল প্ৰেজেণ্ট টেন্স সদায় আমি মানে প্ৰেজেণ্ট, এইটো আমি যদি নাও বুলি কৈছে, কামটো চলি আছে বুলি যদি বুজায়, এতিয়াও চলি আছে মানে কামটো চলি আছে, তেতিয়াহ'লে বৰ্তমান চলি আছে, নাও মানে বৰ্তমান, তেতিয়াহ'লে উই উইল অলৱেজ ইউজ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স লগালে ইজ MR অক্সিলাৰী ভাৰ্ব লগাব লাগিব, প্লাছ ভাৰ্ব ইন ING ফৰ্ম লগাব লাগিব। তেতিয়াহ'লে আইৰ লগত ইজ নাযায়, আৰ নাযায়, আইৰ লগত MA যায়। আই এম চিইং এ বাৰ্ড ইন দ্য স্কাই নাও, মানে মই এতিয়া দেখি আছোঁ, কামটো চলি আছে, এতিয়া কামটো চলি আছে। আকৌ মই যদি আই কেন চি এ বাৰ্ড ইন দ্য স্কাই নাও বুলি, মই দেখি পাইছোঁ বুলি কৈছে, এতিয়া মই দেখি পাইছোঁ। কিন্তু ইয়াত কি হৈছে, ইফালেও অলমষ্ট চলা লিখীয়া, ইফালে কিন্তু বেছি মানে কামটো চলি থকা বুজায়। চ' আমি এই চেণ্টেন্সটো আই ডাজ চি এ বাৰ্ড ইন দ্য স্কাই, আমি আই কেন চি বা আই এম চিইং এ বাৰ্ড ইন দ্য স্কাই, এনেকৈ দুটা স্কাই নাও বুলি দুটা আনচাৰটো কৰিব পাৰে। আই কেন চি হ'ব পাৰে বা আই এম চিইং হ'বও পাৰে। নেক্সট কুৱেশ্যনটো চাই লওঁ। হি ডাজ ফিনিছ হিজ ৱৰ্ক জাষ্ট। এই কুৱেশ্যনটো কি কৈছে, তেওঁ মানে এইমাত্ৰ কামটো শেষ কৰিলে বুলি কৈছে। কিন্তু কামটো কেতিয়াৰ পৰা আৰম্ভ কৰিলে, কামটো অতীতৰ পৰা আৰম্ভ কৰিলে। হি ষ্টাৰ্টেড হিজ ৱৰ্ক ফ্ৰম দ্য পাষ্ট, পাষ্টত আৰম্ভ হয়, এইমাত্ৰ বৰ্তমান শেষ হৈছে বুলি কৈছে। যিটো কাম অতীতত আৰম্ভ হয়, ৱৰ্কৰ একশ্যন ডেট ষ্টাৰ্টেড ইন দ্য পাষ্ট, কমপ্লিটছ ইন দ্য প্ৰেজেণ্ট, তেতিয়াহ'লে উই কল ইট আজ প্ৰেজেণ্ট পাৰফেক্ট টেন্স। আৰু প্ৰেজেণ্ট পাৰফেক্ট টেন্সত সদায় আমি অক্সিলাৰী ভাৰ্ব লগাওঁ, হেজ অৰ হেভ, প্লাছ মানে এই ভাৰ্বটো মানে ইডিত থাকিব, ফিনিছড ইডিত থাকিব। সেইকাৰণে ইয়াত কি হয়, এই হেজটো কেতিয়া লগাওঁ, উই ইউজ হেজ অনলি ইন থাৰ্ড পাৰ্চন ছিংগুলাৰ, হি অৰ শ্বি অৰ ইট হেজ। বাদ বাকী যিমান আছে আই হেভ, উই হেভ, ইউ হেভ, দে হেভটোৱে লগাওঁ, প্লাছ ভাৰ্ব ইন থাৰ্ড। এতিয়া জাষ্ট বুলি কোৱাৰ লগে লগে এই মাত্ৰ, তেতিয়া আনচাৰটো কি হ'ব, হিটো যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, আমি ইয়াত কি লগাম, হি হেজ, ফিনিছড, হি হেজ। আকৌ ইয়াত কি হ'ল, এই চেণ্টেন্সটো অকণমান চাবলগীয়া চেণ্টেন্স হৈছে। এই জাষ্টটো এডভাৰ্ব এটা আছে, এই এডভাৰ্ববিলাক সদায় মানে অক্সিলাৰী ভাৰ্ব আৰু মেইন ভাৰ্বৰ মাজত ৰখা হয়। হি হেজ জাষ্টটো ইয়াত বহাবগৈ লাগিব, হি হেজ জাষ্ট ফিনিছড, FINISHED, হি হেজ জাষ্ট ফিনিছড। দেখি পাইছে চাগে তোমালোকে, এই জাষ্টটো যিটো লাষ্টত জাষ্টটো আছে, এই জাষ্টটো এডভাৰ্বটো সদায় আমি মাজত ৰাখোঁ। হি হেজ জাষ্ট ফিনিছড হিজ ৱৰ্ক, আমি এনেকৈ কৰোঁ। গতিকে মই ৰাখিবা, এইটো চেণ্টেন্সটো মানে প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আছে, কাৰণ হি ডাজ ফিনিছ হিজ ৱৰ্ক জাষ্ট বুলি কোৱাৰ লগে জাষ্ট এইমাত্ৰ শেষ হ'ল, মানে কামটো আগৰ পৰা অতীতত আৰম্ভ হৈ বৰ্তমান শেষ হ'ল। মানে প্ৰেজেণ্ট পাৰফেক্ট টেন্স মানে ৱৰ্কৰ একশ্যন ডেট ষ্টাৰ্টেড ইন দ্য পাষ্ট অৰ কমপ্লিটছ ইন দ্য প্ৰেজেণ্ট অৰ ষ্টিল হেভ এ লিংক টু দ্য প্ৰেজেণ্ট। যিটো কাম অতীতত আৰম্ভ হয় বৰ্তমান শেষ হয় বা বৰ্তমান লগত লিংক থাকে, এনেধৰণৰ চেণ্টেন্সো আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স বুলি কোৱা হয়। চ' ৰাইট আনচাৰ ইজ হেজ প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম। খালি এই জাষ্টটো এডভাৰ্বটো মানে সদায় অক্সিলাৰী ভাৰ্ব আৰু হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্বৰ মাজত থাকে, সেইটো মনত ৰাখিবা। আৰু নেক্সট কুৱেশ্যন, when I reach home, mother does rice, মানে কুকিং নহয়। চ' ফ্ৰম দ্য ভাৰ্ব ৰিচ, এই ৰিচৰ পৰা আমি কি গম পালোঁ, এইটো পাষ্ট টেন্সত আছে। মানে কি কৈছে, আমি যেতিয়া ঘৰলৈ পাইছিলোঁ, তেতিয়া মায়ে কি কৰি আছিলে, মায়ে ভাত
বনাই আছিলে বুলি কৈছে, কামটো অতীতত চলি আছিলে। এটা চিম্পল পাছত দিছে, যিটো কাম চিম্পল পাছত এটা হৈ গ'ল, আৰু এই মই যেতিয়া ঘৰত গৈ পাইছোঁ তেতিয়া কিবা এটা কাম চলি আছিলে। কি চলি আছিলে? মায়ে কাম মানে কুকিঙৰ কাম কৰি আছিলে, চব্জি বনাই আছিলে। এই বনাই থকাটো পাষ্টত চলি থকা কামটোক আমি পাষ্ট কণ্টিনিউৱাছ টেন্স বুলি কয়। আৰু পাষ্ট কণ্টিনিউৱাছ টেন্সত সদায় আমি কি লগাম? ৱাছ অৰ ৱেৰ। ৱাছ নহ'লে আমি ৱেৰ লগাম, প্লাছ এই ভাৰ্বটো ING ত থাকিব। এতিয়া যিহেতু মাটো হৈছে, মাদাৰটো হৈছে ছিংগুলাৰ হয়, থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, ছিংগুলাৰ কাৰণে আমি কি লগাম? ৱাছ লগাম। যদি ফ্লুৰেল হ'লেহেঁতেন আমি ৱেৰ লগালোঁ হয়, মানে একবচন হ'লে ৱাছ লগাম, বহুবচন হ'লে ৱেৰ লগাম। তেতিয়াহ'লে মাদাৰ ৱাছ হ'ব ইয়াত, মাদাৰ ৱাছ প্লাছ ভাৰ্বটো ING ফৰ্মত থাকিব, মানে পাষ্ট কণ্টিনিউৱাছ টেন্স। মানে এইটো কুকিং, ৱাছটো কি, কুকটো কি হ'ব? কুকিং হ'ব। ৱেন আই ৰিচ হোম, মই যেতিয়া ঘৰ আহি পাইছিলোঁ তেতিয়া মায়ে কি কৰি আছিলে? মায়ে ভাত চব্জি বনাই আছিলে, মাদাৰ ৱাছ কুকিং ৰাইচ বুলি কৈছে। গতিকে এই কুৱেশ্যনটো চাগে তোমালোকে বুজি পালা। এই কুৱেশ্যনটো অকণমান বুজিবলৈ চেষ্টা কৰিবা। হি টক্স আছ ইফ হি ডাজ এভৰিথিং, মানে তেওঁ কথা কয়, সকলো কথা জনা লিখিয়াই কথা কয়। ইয়াত দুটা চেণ্টেঞ্চ আমি বনাব পাৰোঁ। তেওঁ যদি সদায় নৰ্মেলি যদি জনা বুজা লিখিয়াকৈ যদি কৈ থাকে, তেতিয়াহ'লে দৈনন্দিন হোৱা কামবিলাকক আমি কি বুলি কয়? চিম্পল প্ৰেজেণ্ট টেন্স বুলি কয়। চিম্পল প্ৰেজেণ্ট টেন্স ৰেফাৰ্ছ টু এন একশ্যন ডেট উই ডাজ অন ডেইলি বেচিছ, অন ৰেগুলাৰ বেচিছ, মানে ইট হেপেন্স ৰেগুলাৰলি। তেনেকৈ যদি কিবা হয় তেতিয়াহ'লে আমি কি কৰিম? ইয়াত চিম্পল প্ৰেজেণ্ট টেন্স লগাওঁ, তেতিয়াহ'লে হি টক্স আছ ইফ হি ন'জ, আছ ইফ হি ন' হ'ব। চিম্পল প্ৰেজেণ্ট টেন্স হ'লে এই ভাৰ্বটোকে ইয়াত লগাব লাগিব, ন'য়ে থাকিব চিম্পল প্ৰেজেণ্ট টেন্স। আৰু যদি ইয়াত মানে কি হ'ল? ছাবজেক্ট ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰ। আজ ছাবজেক্ট ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰ, উই অলৱেজ ৰাইট এছ ইন দ্য ভাৰ্ব। ভাৰ্বত আমি এছ লগাওঁ। যেতিয়া এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ হয় তেতিয়াহ'লে ৰাইট আনচাৰটো কি হ'ব? হি টক্স আছ ইফ হি ন'জ এভৰিথিং। মানে তেওঁ সকলো, মানে মিনিংটো কি হ'ব এতিয়া? সকলো সদায় মানে কি হ'ল? জনা বুজা মানুহৰ লিখিয়াই কথাটো কয়। আকৌ ছেকেণ্ড আনচাৰটো কি হ'ব পাৰে ইয়াত? হি টক্স আছ ইফ হি নিউ এভৰিথিং। যদি আমি নিউ লগাই দিওঁ, KNEW নিউ, ইয়াৰ মিনিংটো কি হ'ব? তেওঁ কিবা এটা জানিছিলে আৰু এই জনাটো মানে সকলো জনা লিখিয়াকৈ কথা কয়, মানে পাষ্টত সি কিবা এটা বস্তু এটা জানিছিলে, মানে জানে নে নাজানে চিয়'ৰ নহয়, কিন্তু সেইটো জনা লিখিয়াকৈ কথাটো কৈছে, জনা লিখিয়াকৈ মানে কথাটো কোৱা লিখীয়া হয়। সেইকাৰণে ইয়াত কি হ'ব? চিম্পল পাছো লগালে কি হয়? ইয়াত নিউ হ'ব। কিন্তু তোমালোকে মষ্ট প্ৰবেবলি ন'জটো লগালেও ভাল বা নিউটো লগালেও লয়, কিন্তু মিনিংটো চেঞ্জ হ'ব। ইয়াত হি টক্স আছ ইফ হি ন'জ এভৰিথিং বুলি ক'লে মানে সদায় ৰেগুলাৰলি মানে জনা বুজা মানুহৰ লিখীয়া কথাটো কয়। আকৌ ছেকেণ্ডটো কি হ'ব? সি কথা এটা জানিছিলে বা জানে নে নাজানে নাজানো, কিন্তু বস্তুটো ৰাইট নে ৰং নাজানো, কিন্তু সি ৰাইট লিখিয়াই কথাটো কয়, মানে জনা লিখিয়াই কথাটো ক'লে, সেইটোৱে বুজায় মানে। গতিকে এই দুটা কুৱেশ্যনটো তোমালোকে এইটো কুৱেশ্যনটো অকণমান বুজিবলৈ চেষ্টা কৰিবা। আৰু ইয়াত ন'জ বুলি লিখিলেও হ'ব, আপত্তি নাই। যদি তোমালোকে ভাবিছে কি ন'জ হ'ব, তেতিয়া ন'জটোৱে লিখিবা, নহ'লে নিউ লগাব পাৰে। নেক্সট কুৱেশ্যন, আই ডাজ নট চি হিম ফৰ এ উইক। মই তেওঁক এসপ্তাহ ধৰি দেখা নাই। ফৰ এ উইক, ফৰ মানে আৰু এসপ্তাহ আগৰ পৰা ধৰি এতিয়ালৈকে, মানে এসপ্তাহমান দেখা নাই। মানে কামটো কেতিয়াৰ পৰা আৰম্ভ হ'ল? অতীতৰ পৰা আৰম্ভ হ'ল বা বৰ্তমান শেষ হৈছে, এতিয়ালৈকে দেখা নাই বুলি কৈছে। বৰ্তমান মানে সম্পৰ্কটো আছে, কি সম্পৰ্ক আছে? ইয়াক দেখা নাই, বৰ্তমানলৈকে দেখা নাই। এনেধৰণৰ চেণ্টেঞ্চবিলাকত আমি সদায় ফৰ চিন্স থকা চেণ্টেঞ্চবিলাকত প্ৰায় মানে ফৰ আৰু চিন্স সেইটো পাষ্টৰ পৰা আৰম্ভ হয়, বৰ্তমান শেষ হয় বা বৰ্তমানৰ লগত লিংক থাকে, এনেধৰণৰ আমি কি বুলি কয়? প্ৰেজেণ্ট পাৰফেক্ট টেন্স ইউজ কৰা হয়। প্ৰেজেণ্ট পাৰফেক্ট টেন্সত সদায় মই আগৰ কুৱেশ্যনটোৰ কথা কৈছোঁ, হেজ আৰু হেভ লগাওঁ, প্লাছ এই ভাৰ্বটো থাৰ্ড ফৰ্মত থাকিব। তেতিয়াহ'লে কি হয়? প্ৰেজেণ্ট যিটো কাম অতীতত আৰম্ভ হ'ল, এসপ্তাহ আগৰ পৰা ধৰি এতিয়ালৈকে, মানে এসপ্তাহ হ'ল দেখা নাই, কামটো অতীতত আৰম্ভ হ'ল, তেতিয়াহ'লে আমি কি লগাম ইয়াত? কুৱেশ্যনটো তোমালোকে দেখি পোৱা নাই, এতিয়া দেখি পাইছে। তেতিয়াহ'লে কি হ'ব? আই ডাজ নট চি হিম ফৰ এ উইক। তেতিয়াহ'লে আমি কি কৰিম? ইয়াত প্ৰেজেণ্ট পাৰফেক্ট টেন্স যিহেতু লগাবলগীয়া হৈছে, আইৰ লগত সদায় আমি কি লগাম? হেভ লগাম। আৰু নেগেটিভটো আছে, নেগেটিভটো মাজত লগাই দিলে হৈ গ'ল, আই হেভ নট। তাৰপিছত চিটো কি হ'ব? থাৰ্ড ফৰ্ম, চি, চ', চিন। এই চিৰ পাষ্ট টেন্সো হৈছে চ', পাষ্ট পাৰ্টিচিপল হৈছে চিন, মানে থাৰ্ড ফৰ্মটো, সদায় থাৰ্ড ফৰ্মটো লগাব লাগিব। আই হেভ নট চিন, আই হেভ নট চিন এনেকৈ লগাব লাগিব, চাগে দেখি পাইছে এতিয়া। আই হেভ নট চিন এনেকৈ লগাব লাগিব। আই হেভ নট চিন হিম ফৰ এ উইক, মই তেওঁক এসপ্তাহ ধৰি দেখা নাই বুলি কৈছে। মানে এসপ্তাহৰ আগৰ পৰা কামটো আৰম্ভ হৈ বৰ্তমান শেষ হৈছে বা বৰ্তমান লগত লিংক আছে, এনেধৰণৰ চেণ্টেঞ্চৰ সদায় আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাওঁ। নেক্সট, চি ডাজ ৱৰ্ক ইন দিছ স্কুল চিন্স 1990। তাই মানে কি হ'ল? তাই বুলি কৈছোঁ চি, তাই মানে এখন স্কুলত 1990 চনৰ পৰা কাম কৰি আছে। আকৌ এই কামটো কি হ'ল? 1990 চনৰ পৰা এতিয়ালৈকে চলি আছে। ইয়াততো কমপ্লিটেড, এই আগৰ কুৱেশ্যনটো কমপ্লিটেড হোৱা দেখাইছে বা লিংক এটা দেখাইছে। মই চিনি পাওঁ, চিনি নাপাওঁ, এইবিলাক কথা সদায় তোমালোকে মনত ৰাখিবা। চিনি পোৱা কথা লৈ পিনি সদায় মানে প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাব। মই ইয়াক চিনি পাই আছোঁ, কণ্টিনিউৱাছ লগাব নোৱাৰে।
কিন্তু ইয়াত কি কৈছে, ইয়াত কাম কৰাটো দেখাইছে, কামটো মানে 1990 চনৰ পৰা এতিয়ালৈকে কাম চলি থকাত বুজাইছে। she does work in this school since মানে একদম অতীতৰ পাৰ্টিকুলাৰ এটা চাম স্পেচিফিক পইণ্ট অফ টাইম তেতিয়াৰ পৰা আৰম্ভ হৈছে কামটো, মানে 1990 চনৰ পৰা 2025 চনলৈকে তেওঁ কামটো কৰি আছে বুলি কৈছে। যিটো কাম অতীতত আৰম্ভ হৈ বৰ্তমান চলি থাকে তেতিয়াহ'লে সেইটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাম। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আমি কি লগাম, হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন আইএনজি ফৰ্ম, ভাৰ্ব ইন আইএনজি ফৰ্মত থাকিব, আইএনজি ফৰ্ম মানে কণ্টিনিউৱাছ ফৰ্ম। এতিয়া যিহেতু চি ইজ থাৰ্ড পাৰ্চন ছিংগুলাৰ তেতিয়াহ'লে আমি হেজটো ক'ত লগাম, অনলি থাৰ্ড পাৰ্চন ছিংগুলাৰ, হি অৰ শ্বি অৰ ইট হেজ, তেতিয়া হেজ লগাম আমি, চি হেজ, তাৰপিছত কি লগাম, বিন, চি হেজ বিন ৱৰ্কিং, চি হেজ বিন ৱৰ্কিং ইন দিছ স্কুল চিন্স 1990। এই কুৱেশ্যনটো চাগে তোমালোকে বুজি পাইছে আমি কিয় এই প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাব লাগে। কাৰণ এই চিন্স 1990 মানে 1950 পৰা এতিয়ালৈকে 90 চনৰ পৰা এতিয়ালৈকে কামটো চলি আছে, সেইকাৰণে আমি কি লগাইছোঁ, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ ট্ৰেন্সফৰ্মেশ্যনটো এইটো চাই লগত। নেক্সট কুৱেশ্যন নম্বৰ 47টো চাই, কিবা যদি নুবুজে তোমালোকে মোক ফোন কৰি জনালে হৈ গ'ল, বা কমেণ্ট বক্সত কমেণ্ট কৰি দিলে হৈ গ'ল, মই চেক কৰি দিম আৰু ৰেক্টিফাই কৰি দিম। নেক্সট 47টো চাই লওঁ, উই ডাজ ন' ইচ আদাৰ ফৰ আ লাষ্ট 10 years, ন' ইচ আদাৰ ফৰ, আকৌ ফৰ, যোৱা ফৰ মানে 5ৰ পৰা কৈছে, যোৱা 10 বছৰ ধৰি আমি সিজনে সিজনক চিনি পাওঁ, মই চিনি পাওঁ, ভাল পোৱা সিজনক মই জানো, এনে ক্ষেত্ৰবিলাকত সদায় যদি 5ৰ পৰা আৰম্ভ দেখাইছে তেতিয়াহ'লে সদায় প্ৰেজেণ্ট পাৰফেক্ট লগাব দেই, কেতিয়াও প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স নলগাব, উই হেভ বিন নয়িং ইচ আদাৰ বুলি নলগাব, এনেকৈ হ'লে অকণমান অসুবিধা হয়। আমি পাৰফেক্ট টেন্সত সদায় লিংক থাকে, চিনি পাওঁ, মই এজনে এজনক চিনি পাওঁ, চিনি পোৱা ক্ষেত্ৰত সদায় আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাম। যিহেতু ইয়াত 5ৰ পৰা কামটো আৰম্ভ হৈছে, ফৰ দ্য লাষ্ট 10 years মানে আমি সিজনে সিজনক যোৱা 10 বছৰ ধৰি চিনি পাওঁ, চব কামটো আৰম্ভ হ'ল 5ত, কমপ্লিট হৈছে প্ৰেজেণ্টত, বা এতিয়াও লিংকটো আছে, সম্পৰ্কটো আছে, তেতিয়াহ'লে আমি সদায় প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাম। প্ৰেজেণ্ট পাৰফেক্ট টেন্সটো ডেফিনেশ্যনটো মই গণাই কৈ দিয়া হৈছে, ৰিপিটেডলি আই এম গোয়িং অন টেলিং, I told you the definition of present perfect tense. Have you remember that? এতিয়া আমি এই কুৱেশ্যনটো কি হ'ব, প্ৰেজেণ্ট পাৰফেক্ট টেন্স যদি লগাওঁ, ইফ ইউ ইউজ প্ৰেজেণ্ট পাৰফেক্ট টেন্স, উই লগত অলৱেজ ইট গ'জ হেভ, হেজটো কেতিয়া লগোৱা হয়, থাৰ্ড পাৰ্চন ছিংগুলাৰ, তেতিয়াহ'লে ইয়াত কি হ'ব, উই হেভ প্লাছ ভাৰ্বটো, প্ৰেজেণ্ট পাৰফেক্টত ভাৰ্বটো সদায় থাৰ্ড ফৰ্মত থাকে, উই হেভ ন', ইয়াৰ এই ন'ৰ পাষ্ট টেন্সটো হ'ব নিউ, আৰু থাৰ্ড ফৰ্মটো হ'ব নন, মানে পাষ্ট পাৰ্টিচিপলটো নন হ'ব। ইয়াত পাষ্ট পাৰ্টিচিপল পাৰফেক্ট টেন্সত সদায় ভাৰ্বটো পাষ্ট পাৰ্টিচিপলত থাকে বা থাৰ্ড ফৰ্মত থাকে, তেতিয়াহ'লে উই হেভ নন ইচ আদাৰ ফৰ দ্য লাষ্ট 10 years। এইটো চাগে তোমালোকে বুজি পাইছে। নেক্সটটো, ইফ আই ডেছ ন' হিজ এড্ৰেছ আই উড হেভ কণ্টেক্টেড হিম, এনেধৰণৰ কুৱেশ্যন আমি আগতো কৈছোঁ। যেতিয়া তোমালোকে দেখে যে এই উডটোকৰ পৰা আহিলে উইলৰ পাষ্ট টেন্স হৈছে উড, আৰু যেতিয়া উড হেভ দেখে এইটো মানে থাৰ্ড কণ্ডিশ্যনেল চেণ্টেন্স বুলি কোৱা হয়, এইটো মই ইমান এক্সপ্লেইন নকৰোঁ আৰু, খালি তোমালোকে শ্বৰ্ট ফৰ্মত মনত ৰাখিবা আৰু, উড হেভ আৰু ইয়াত থাৰ্ড ফৰ্ম থাকে, উড হেভ কণ্টেক্টেড, উড হেভ লগোৱাৰ লগে লগে ইয়াত সদায় এইটো মানে পাষ্ট টেন্স দেখাইছে দেই, উড মানে উইলৰ পাষ্ট টেন্স হৈছে, উইলটো হৈছে অক্সিলাৰী ভাৰ্ব অফ ফিউচাৰ টেন্স, উইলৰ পাষ্ট টেন্স হৈছে উড, আৰু এই চেণ্টেন্সটো মানে পাষ্ট টেন্সত আছে। এই চেণ্টেন্স যদি পাষ্ট টেন্সত আছে তেতিয়াহ'লে এই চেণ্টেন্সটো মানে কি কৰিব লাগিব, উড হেভটো দেখাৰ লগে লগে ইয়াত সদায় পাষ্ট পাৰফেক্ট টেন্স লগাব লাগিব। মানে আই ডেছ ন' হিজ এড্ৰেছ, মই যদি তেওঁৰ এড্ৰেছটো গম পালোঁহেঁতেন, আই উড হেভ কণ্টেক্টেড হিম, মই তেওঁক কণ্টেক্ট কৰিলোঁহেঁতেন, মই তেওঁৰ কিবাটো গমেই নাপালোঁ, এই কামটোতো আগতেই শেষ হ'ল, এই কামটো নোহোৱাৰ আগতে এই কামটো অলৰেডি শেষ হ'ল, মই এড্ৰেছটোৱে নাজানো, সেইকাৰণে এই কামটো নহ'ল। গতিকে ইয়াত মানে থাৰ্ড কণ্ডিশ্যনেল চেণ্টেন্স বুলিও কোৱা হয় এনেধৰণৰ চেণ্টেন্সবিলাকক। এইটো ইমান বুজিবলৈ প্ৰয়োজন নাই, জাষ্ট এটা কথা বুজিবা আৰু, যে উড হেভটো যেতিয়া লগোৱা হয় ইয়াৰ আগৰ চেণ্টেন্সত সদায় আমি কি লগাব লাগিব, পাষ্ট পাৰফেক্ট টেন্স লগাওঁ। পাষ্ট পাৰফেক্ট টেন্সত কি হয়, অক্সিলাৰী ভাৰ্ব এটা ইউজ কৰা হয় হেড, প্লাছ এই ভাৰ্বটো কি হ'ল থাৰ্ড ফৰ্মত যাবগৈ, এই চেণ্টেন্সটো লিখিয়াকৈ হেড নন হ'ব, হেড নন, মানে এইটো সদায় থাৰ্ড ফৰ্মলৈ যাবগৈ, এইটো একদম মনত ৰাখিবা আৰু। মানে প্ৰেজেণ্ট পাৰফেক্ট টেন্সতো ভাৰ্বটো থাৰ্ড ফৰ্মত থাকে, পাষ্ট পাৰফেক্ট টেন্সতো ভাৰ্বটো থাৰ্ড ফৰ্মত থাকে, ফিউচাৰ পাৰফেক্ট টেন্সতো মানে ভাৰ্বটো থাৰ্ড ফৰ্মত থাকে। আৰু নেক্সট এইটো চাগে বুজি পাইছে, যেতিয়া উড হেভ দেখে মনত ৰাখিবা যে ইয়াৰ আগৰ চেণ্টেন্সটো কি হ'বগৈ, পাষ্ট পাৰফেক্ট টেন্সত থাকিব, মানে হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম থাকিব। লুক দেৰ ডাজ দ্য বাছ, মানে চোৱা বাছখন এৰিছে,
বাছখন এৰিছে বা বাছখন পাৰ হৈ গৈছে এনেকৈ কৈছে। ইয়াত সদায় এনেধৰণৰ চেণ্টেঞ্চবিলাকক আমি চিম্পল প্ৰেজেণ্ট টেন্স লগাম। লুক দেৰ গ'য়ে হ'ব ইয়াত, লুক দেৰ গ' দ্য বাছ। কিন্তু এই গ'টো কি হ'ল, যিহেতু বাছৰ কথা কৈছে বা পাৰ্টিকুলাৰ এজন মানুহক কৈছে, ছাবজেক্টটো সদায় ছিংগুলাৰ হৈ থাকিব। কোনোবা এজন মানুহক কৈছে এইটো ছিংগুলাৰ হ'ব, সেইকাৰণে কি হ'ল ইয়াত আমি কি লগাম, আমি যদি ছাবজেক্টটো ছিংগুলাৰ হয় আমি ভাৰ্বত ES লগাম বা S লগাম, চিম্পল প্ৰেজেণ্ট টেন্স। তো সেইকাৰণে ৰাইট আনচাৰটো কি হ'ব, লুক দেৰ গ'জ দ্য বাছ। মানে লুক দেৰ গ'জ দ্য বাছ ইয়াক কাকবা এজন মানুহক কৈছে, যিজন মানে ছিংগুলাৰ হয়। যদি ছিংগুলাৰ হয় তেতিয়াহ'লে কি হ'ল, মানে ইয়াৰ যদি ছাবজেক্টটো ছিংগুলাৰ হয় তেতিয়াহ'লে ভাৰ্বত কি লগাম, আমি গ' লগাম। গ'টো ফাৰ্ষ্ট পাৰ্চনে মানে ফাৰ্ষ্ট ফৰ্মে থাকিব, গ' ৱেণ্ট গন হয়, কিন্তু গ'টোৱে আমি যদি চিম্পল প্ৰেজেণ্ট টেন্স হয় আমি গ'য়ে লগাম। কিন্তু যিহেতু ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ হয়, মানে হি অৰ শ্বি অৰ ইট, তেতিয়া আমি কি হ'ল ভাৰ্বত S লগাম। সেইকাৰণে ইয়াত কিছুমান অত যদি এণ্ড হয় তেতিয়া ES লগাম, কিছুমানক আমি ES নলগাওঁ, S লগাওঁ। যেনে গছ হ'ব, যেনেকৈ ইট EAT ইট হ'লে কি হ'ব, ইয়াত থাৰ্ড ফৰ্ম লগালে ইটছ হ'ব। এই ছাবজেক্টটো থাৰ্ড ফৰ্ম হয় তেতিয়াহ'লে হি ইটছ, চি ইটছ এনেকৈ হ'বগৈ। আই হোপ তোমালোকে এইটো বুজি পাইছে। লাষ্ট কুৱেশ্যনটো চাই লওঁ। বেছি মানে ভিডিঅ'টো বেছি কুৱেশ্যন কৰিলে ভিডিঅ' যেতিয়া বেছি দীঘল হৈ যায় আপলোড কৰিবলৈ বৰ অসুবিধা হয়। খালি তোমালোকে ভিডিঅ'কেইটা চাবা আৰু লিখি যাবা, আগৰ ভিডিঅ'কেইটা চাবা, লিখি যাবা। আৰু এটা কথা মই তোমালোকক কওঁ, মই ৰিকুৱেষ্ট কৰিছোঁ তোমালোকে যাতে কাইণ্ডলি মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু লগতে তোমালোকৰ যদি ফ্ৰেণ্ডছ আছে কাৰোবাক এইটো ফৰৱাৰ্ড কৰি পিনে চবকে চাব দিবা, চবৰে ভাল হ'ব এইটো যদি চাব পাৰে। আৰু সেইবিলাক কুৱেশ্যন মেট্ৰিকত আই এম চিয়'ৰ মেট্ৰিকত এনেধৰণৰ কুৱেশ্যনে আগতেও সুধিছে আৰু সুধি গৈ থাকিব। প্ৰতিটো কুৱেশ্যন তোমালোকে বুজি পালেই হ'ল, এনেধৰণৰ কুৱেশ্যনে সোধে। আৰু ক্লাছ 9তো এনেকৈ কুৱেশ্যনে সোধে, কোনো ক্লাছ 9 10ৰ কাৰেক্ট এনচাৰ ডিফাৰেঞ্চ একো নাথাকে। নেক্সট কুৱেশ্যন, হি কেনট প্লে ইন দ্য মেচ আজ হি ডেজ হিজ ফুট। তেওঁ মেচটো খেলিব নোৱাৰে, তেওঁ মেচত খেলিব নোৱাৰে, অংশগ্ৰহণ কৰিব নোৱাৰে, কাৰণ তেওঁ ভৰিত দুখ পাইছে। এতিয়া তেওঁ ভৰিত দুখ কেতিয়া পালে, তেওঁ ভৰিত দুখ পাষ্টত পালে, মানে এতিয়া খেলিব নোৱাৰে। বৰ্তমান কিয় খেলিব নোৱাৰে, কাৰণ তেওঁ ভৰিত দুখ পাই থৈছে, আৰু দুখটো কেতিয়া পালে, পাষ্টত পালে, মানে অতীতত পালে। আৰু বৰ্তমান মানে লিংকটো আছে, কি লিংকটো আছে, মানে বিষাই আছে বা ইনজিয়ৰ্ড হৈ আছে, এতিয়া দুখ খেলিব নোৱাৰে, এনেধৰণৰ লিংক এটা আছে। এই কামটো মানে পাষ্টত আৰম্ভ হ'ল আৰু বৰ্তমান শেষ হ'ল বা বৰ্তমানৰ লগত সম্পৰ্ক আছে কাৰণে তেওঁ কি হ'ল, এতিয়া খেলিব নোৱাৰে। এনেধৰণৰ চেণ্টেঞ্চবিলাকো আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্স লগাওঁ। প্ৰেজেণ্ট পাৰফেক্ট টেন্স মিনছ ৱৰ্ক অৰ একশ্যন ডেট ষ্টাৰ্টেড ইন দ্য পাষ্ট, কমপ্লিটছ ইন দ্য প্ৰেজেণ্ট অৰ ষ্টিল হেভ এ লিংক টু দ্য প্ৰেজেণ্ট। বৰ্তমান লগত সম্পৰ্ক থাকে, যিটো কাম অতীতত আৰম্ভ হয় অতীততে শেষ হয়, অতীতত শেষ নহয়, বৰ্তমান শেষ হয় বা বৰ্তমান লগত সম্পৰ্ক থাকে। এই কামটোত অতীততে শেষ হ'ল, ইনজিয়ৰ্ড ভৰিত দুখত অতীততে শেষ হ'ল, কিন্তু সম্পৰ্ক এতিয়ালৈকে আছে। কি সম্পৰ্ক আছে, ফুটবল খেলিব নোৱাৰে এতিয়া। গতিকে ইয়াত আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সে লগাব লাগে। প্ৰেজেণ্ট পাৰফেক্ট টেন্স যদি লগোৱা হয় তেতিয়াহ'লে আমি কি লগাম, হিৰ লগত আমি ফৰ্মেশ্যনটো হেজ অৰ হেভ প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম। গতিকে আমি কি লগাম ইয়াত, তোমালোকে দেখি পাইছে চাগে, অ'কে। ইয়াত আমি কি লগাম, হেজ অৰ হেভ। প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'লে হেজ অৰ হেভ প্লাছ ভাৰ্বটো সদায় থাৰ্ড ফৰ্মত থাকিব। তোমালোকে থাৰ্ড ফৰ্মত থাকিব। তেতিয়াহ'লে ইয়াত হি অৰ শ্বি অৰ ইটৰ লগত সদায় হেজ লগাওঁ, হি হেজ। তেতিয়া এই ভাৰ্বটো ক'ত হ'ব, থাৰ্ড ফৰ্ম যাবগৈ। থাৰ্ড ফৰ্ম হ'লে ইয়াত ইনজিয়ৰ্ড, থাৰ্ড ফৰ্মটো কি হয়, ইনজিয়ৰ্ড হ'ব, INJURED, ইনজিয়ৰ্ড, মানে থাৰ্ড ফৰ্ম ইনজিয়ৰ্ড। এইটো ইনজিয়ৰ। ছেকেণ্ড ফৰ্ম মানে এইটো ইয়াৰ পাষ্ট টেন্সটো হৈছে ইনজিয়ৰ্ড। থাৰ্ড ফৰ্মটো মানে একেটাই থাকে, খালি আমি এটা কথা মনত ৰাখিব লাগিব, এইটো ইউজ কৰা নাই, আমি এইটো ইউজ কৰিছোঁ, এই থাৰ্ড ফৰ্মটো আমি ইউজ কৰিছোঁ ইয়াত। সদায় থাৰ্ড ফৰ্মটোৱে প্ৰেজেণ্ট পাৰফেক্ট টেন্স, পাষ্ট পাৰফেক্ট টেন্স আৰু ফিউচাৰ পাৰফেক্ট টেন্সত সদায় থাৰ্ড ফৰ্মটোৱে ইউজ কৰা হয়। তোমালোকে চাগে কুৱেশ্যনবিলাক গোটেইটো ভালকৈ বুজি পালা চাগে। আৰু বাই চান্স যদি বুজি নাপাওঁ, মই ইমান দূৰৰ মানুহ নহয়, কিছুমানে হয়তো মোক চিনি নাপাব পাৰে। মোৰ নাম সুপ্ৰতিম পেগু, মই চেণ্ট পল হাইস্কুল জেগামুখ তাতে ইংলিছ টিচাৰ হওঁ 9 আৰু 10ৰ। গতিকে তোমালোকে একো চিন্তাৰ বিষয় নহয়। যদি ইয়াত যদি কিবা ডাউট থাকে তোমালোকে মোৰ ফোন নাম্বাৰটো মই তাতে দি দিম, তোমালোকে মোক ফোন কৰি যোগাযোগ কৰিবা। অ'কে, খালি কুৱেশ্যনকেইটা ধুনীয়াকৈ লিখি পিনি বুজিবলৈ চেষ্টা কৰিবা। আৰু নেক্সট 2-3মান কাৰেক্ট টেন্সৰ ভিডিঅ' দিম, তাৰপিছত ডিটাৰমিনেশ্যন আৰম্ভ কৰি দিম। আৰু কুৱেশ্যন পেটাৰ্ণৰো আমি কৰিম, কাৰণ মেট্ৰিকত কুৱেশ্যন পেটাৰ্ণৰ কুৱেশ্যনো প্ৰায় আহে। অ'কে, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।